আজি অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ লখিমপুৰ আৰু তিনিচুকীয়াত নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে দিনৰ এক বজাত লখিমপুৰত আজি গৃহমন্ত্ৰীৰ নিৰ্বাচনী সভা অনুষ্ঠিত হ'ব ইয়াৰ পিছতে তেওঁ ৰাওনা হ'ব তিনিচুকীয়ালৈ তিনিচুকীয়াত বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে চলিহা নগৰৰ পৰা থানা চাৰিআলিলৈ হ'ব গৃহমন্ত্ৰীৰ ৰোড শ্ব' আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ আজি দুখনকৈ নিৰ্বাচনী সভা ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰথমখন নিৰ্বাচনী সভা এক বজাত লখিমপুৰত অনুষ্ঠিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ তাৰপিছত তিনিচুকীয়াত আজি বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ উপস্থিতিত আজি লখিমপুৰ আৰু তিনিচুকীয়াত শক্তি প্ৰদৰ্শন কৰিব উত্তৰ অসমৰ যিকেইটা লোকসভা সমষ্টি আছে শোণিতপুৰ আৰু লখিমপুৰ সেই দুয়োটা সমষ্টিৰ বাবে আজি নিৰ্বাচনী প্ৰচাৰ চলাব লখিমপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে তাৰ সমান্তৰালকৈ উজনি অসমত যিকেইটা সমষ্টি আছে ক্ৰমে ডিব্ৰুগড় যোৰহাট তাৰ সমান্তৰালকৈ কাজিৰঙা সেই তিনিওটা সমষ্টিৰ বাবে আজি নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে তিনিচুকীয়াত এক বিশাল ৰোড শ্ব'ত তেখেতে অংশগ্ৰহণ কৰিব আৰু তাৰপিছত আজি এই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ যি প্ৰচাৰ অভিযান সেই প্ৰচাৰ অভিযানে উজনি অসমত বিজেপিৰ যি ভোট বেংক সেই ভোট বেংক আৰু অধিক শক্তিশালী কৰিব বুলি বিভিন্নজনে মন্তব্য প্ৰকাশ কৰিছে তিনিচুকীয়াৰ চলিহা নগৰৰ পৰা থানা চাৰিআলিলৈ যি গৃহমন্ত্ৰীগৰাকীয়ে ৰোড শ্ব' কৰিব সেই ৰোড শ্বই এক প্ৰকাৰ বিজেপিক উজনি অসমত আৰু অধিক শক্তিশালী কৰি তুলিব বুলি সকলোৱে ধাৰণা কৰিছে বৰ্তমানৰ এই সময়ছোৱাত আমি এই মুহূৰ্তত আপোনালোকক লখিমপুৰৰ জনসভাৰ পৰিৱেশ দেখুৱাবলৈ পোনপটীয়াকৈ লৈ যাব বিচাৰিছোঁ আমাৰ উত্তৰ অসমৰ বিৰোচী বুবুল হাজৰিকা আমাৰ সৈতে সংযুক্ত হৈছে বুবুল কেইবজাত আহি নিৰ্ধাৰিত সময় এক বজাত আছে যদিও কেইবাজাত আহি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ বিমানে অৱতৰণ কৰিব কিমান লোকৰ সমাগম হোৱাৰ আজি পৰিকল্পনা কৰা হৈছে বিজেপিৰ ফালৰ পৰা নিৰাপত্তাৰ দিশটো কেনেকুৱা কৰা হৈছে মই সকলোবোৰ আপোনাৰ পৰা জানিব বিচাৰিম দুপৰীয়া এক বজাৰ পৰা ডেৰ বজাৰ ভিতৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী লখিমপুৰৰ চকুলীভৰীয়াত উপস্থিত হোৱাৰ কথা আছে সময়ৰ কিছু ইফাল সিফাল হ'ব পাৰে তেওঁ কাৰণ তেওঁ দিল্লীৰ পৰা বিশেষ বিমানযোগে লখিমপুৰলৈ আহিছে আৰু লখিমপুৰৰ লীলাবাই বিমান বন্দৰত তেওঁ অৱতৰণ কৰিব আৰু তাৰপাছত হেলিকপ্টাৰযোগে এই স্থানলৈ আহিব এই স্থানলৈ আকাশমাৰ্গৰ দূৰত্ব লীলাবাই বিমান কোঠৰ পৰা চকুলীভৰীয়ালৈ মাত্ৰ এক কিলোমিটাৰ হ'ব দূৰত্ব কিন্তু এই ইয়াতো এখন হেলিপেড তৈয়াৰ কৰা হৈছে য'ত তেওঁ হেলিকপ্টাৰ অৱতৰণ কৰিব পাৰিব আৰু এই মুহূৰ্তত আমি ইয়াৰ পৰিৱেশটো দেখুৱাইছোঁ প্ৰায় পঁচাশী হাজাৰ লোক বহিব পৰাকৈ ইয়াতে চকী সাজু কৰি ৰখা হৈছে আৰু ইয়াৰ বিপৰীতে এক লাখতকৈও অধিক লক্ষাধিক লোকৰ ইয়াৰ সমাৱেশৰ একোটা টাৰ্গেট বিজেপি মিত বিজেপি দল আৰু মিত্ৰজোঁটৰ ফালৰ পৰা লোৱা পৰিলক্ষিত হৈছে আপুনি কোৱাৰ দৰে উত্তৰ অসমৰ তেজপুৰ লোকসভা সমষ্টি আৰু শোণিতপুৰ লোকসভা সমষ্টিত আৰু লখিমপুৰ লোকসভা সমষ্টি এই দুটা সমষ্টিক লৈ এই জনসভা ইয়াত আয়োজন কৰা হৈছে ঢেকীয়াজুলিৰ পৰা জোনাইলৈকে প্ৰায় দুশখনতকৈও অধিক বাছ অধিগ্ৰহণ কৰিছে বিজেপি দল আৰু মিত্ৰজোঁটে সেই বাছসমূহৰ যোগেদি ইয়ালৈ জনসভালৈ মানুহ লৈ অহা হ'ব ঠিক তেনেধৰণে শদিয়া ডুমডুমাৰ পৰাও ইয়ালৈ বিধানসভা সমষ্টি ৰাইজক ইয়ালৈ অনা হ'ব কাৰণ ইয়াত লোকসভা সমষ্টিত অন্তৰ্গত শদিয়া আৰু বিন্দু ডুমডুমা দুটাকৈ বিধানসভা সমষ্টি আছে আৰু ইয়াত দেখুৱাইছোঁ কটকটীয়া নিৰাপত্তা বেষ্টনী এটা গঢ়ি তোলা হৈছে চাৰি তৰপীয়া নিৰাপত্তা আবেষ্টনী আমি প্ৰত্যক্ষ কৰিছোঁ এন এছ জি এছ পি জি অসম আৰক্ষী আৰু চি আৰ পি এফ বাহিনী আৰু এওঁলোকৰ যোগেদি এক কটকটীয়া নিৰাপত্তা ব্যৱস্থা এটা গঢ়ি তোলা পৰিলক্ষিত হৈছে আৰু দূৰণি যিসকল লোক আছে সেইসকল ইতিমধ্যে আহি উপস্থিত হৈছে এয়া আমি ম মঞ্চৰ দৃশ্য দেখুৱাইছোঁ ভূবিশাল এটা মঞ্চ আটকধুনীয়াকৈ ইয়াত সাজু হৈ আছে গৃহমন্ত্ৰী আহি পোৱাৰ লগে লগেই তেওঁ ইয়াত জনতাক সম্বোধন কৰিব পাৰিব আৰু তেওঁলোকে এই সভাৰ নাম দিছে নিৰ্বাচনী সভাৰ দিছে বিজয়া সংকল্প সমাৰোহ বিজয়া সংকল্প সমাৰোহৰ নাম দি তেওঁলোকে এই নিৰ্বাচনী প্ৰচাৰ চলোৱা পৰিলক্ষিত হ'ব মুখ্যমন্ত্ৰী বাৰ বজাত আহি লীলাবাৰী বিমান বন্দৰত উপস্থিত হৈ তাতে তেওঁ দেশৰ গৃহমন্ত্ৰীৰ বাবে অপেক্ষা কৰিব আৰু তাত গৃহমন্ত্ৰীক আদৰি জনাই আদৰণি জনাই এই স্থানলৈ আহিব ভিন্ন স্থানৰ লোকসকল আছে বাইদেউ মই আপোনাৰ কাষলৈ আহিছোঁ ক'ৰ পৰা আহিছে কি কম আৰু আমাৰ নিজৰ জেগালৈকে যে আহিছে বহুত ভাল লাগিছে তেখেত অহাৰ কাৰণে আৰু এনেও তেখেতক চাবই লাগে গতিকে আমি আজি নিজে ওচৰতে পাইছো দেহা মোৰ বেয়া যদিও যেনে তেনে আহিছো তেখেতক চাবৰ কাৰণে স্থানীয় লোকৰ মনৰ কথা আমি আন সকলো আছে তেওঁলোকক আমি তেওঁলোকৰ পৰা জানিম ক'ৰ পৰা আহিছা বাইদেউ আহিছো অনাটন গাঁৱৰ পৰা কেইবজাত ওলালে ঘৰৰ পৰা গাড়ী দিছেনে নিজে বাছেৰে তেওঁলোকক লৈ আহিছে ইয়াত দেখুৱাইছোঁ মহিলাসকল কিন্তু এই সভাত এতিয়ালৈকে আমি দেখিছোঁ পুৰুষতকৈ মহিলাৰ সংখ্যা আশী শতাংশ বেছি সভাখনত আৰু হয়তো এনেধৰণেই আজি গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী সভাত মহিলাসকলে প্ৰাধান্য লাভ কৰিব কাৰণ ভিন্ন স্থানৰ যিসকল তেওঁলোকৰ হিতাধিকাৰী আচৰ অৰুণোদয় আঁচনিকে ধৰি বিভিন্ন ধৰণৰ তেওঁলোকৰ অহা পৰিলক্ষিত হৈছে আপুনি ক'ৰ পৰা আহিছে দাদা পূব তলাই পূব তালাহীৰ পৰা আহিছে ন মিচিং ৰাইজে এবাৰ কি ভাবিছে নিৰ্বাচনত ৰাইজে সম্পূৰ্ণ আমাৰ বিজেপি দলকে জয়যুক্ত কৰাব আৰু পূবতালাহিটো এটা পিছপৰা অঞ্চল পিছপৰা অঞ্চল যদিও আমাৰ বিজেপি হ'ব আৰু অনত সময়ছোৱাত আপোনালোকৰ ডেভেলপমেণ্ট হৈছেনে যথেষ্ট হৈছে বাৰু এয়া হ'ল পুতলালাহীৰ পৰা তেওঁলোক আহিছে নদী পাৰ হৈ তেওঁলোক অহা পৰিলক্ষিত হৈছে আৰু ইয়াত দেখুৱাইছোঁ ৰাজদ্বীপ পঁচাশী হাজাৰখন এইট্টি ফাইভ থাউজেণ্ড শ্বেয়াৰ ইয়াত বহিবৰ বাবে ৰখা হৈছে আৰু ইয়াত এই খেলপথাৰখন লখিমপুৰ বাণিজ্য মহাবিদ্যালয় খেলপথাৰ আৰু ইয়াৰ চৌদিশে মানুহ যদি থিয় হয় তেতিয়াহ'লে প্ৰায় এক লাখতকৈও অধিক লোকে ইয়াত সমাৱেশ হ'ব পাৰিব আৰু তদুপক্ষে কটকটীয়া নিৰাপত্তা ব্যৱস্থা এটা গঢ়ি তোলা আমি ইতিমধ্যে খবৰ দিছোঁ কেওজন বিধায়ক কেউজন সাংসদ পল্লৱ লোচন দাস থাকিব ইয়াত প্ৰদান বৰুৱা থাকিব ঠিক তেনেধৰণে লখিমপুৰৰ নটা বিধানসভা সমষ্টি সংসদীয় সমষ্টিৰ অন্তৰ্গত নজন বিধ নটা সমষ্টিৰ বিজেপি আৰু মিত্ৰজোঁট যিসকল নেতা তেওঁলোক ইয়ালৈ আহিব শীৰ্ষ নেতাসকল আৰু ইয়াৰ উপৰি তেজপুৰ লোকসভা সমষ্টি ৰঞ্জিত দত্তকে আৰম্ভ কৰি যি শোণিতপুৰ লোকসভা সমষ্টি যিসকল আছে তেওঁলোকো ইয়ালৈ অহাৰ সম্ভাৱনা আছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল আজি কেইবাগৰাকী কংগ্ৰেছৰ নেতাই অমিত শ্বাহৰ উপস্থিতিত লখিমপুৰত বিজেপিত যোগা যোগদানৰ সম্ভাৱনা আছে তাৰে ভিতৰত হ'ল যোৱাবাৰ বিধানসভা নিৰ্বাচনত ঢকুৱাখানাত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা কংগ্ৰেছ দলৰ পল্লৱ লোচন দলে আৰু ঠিক তেনেধৰণে গণ মহিম হাজৰিকা আছে শংকৰ হাজৰিকা আছে এনেধৰণে কেইজনমানে আজি বিজেপিত যোগ দিব আৰু তেওঁলোকৰ লগত দুহেজাৰতকৈ অধিক লোক আহি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব বুলি কোৱা হৈছে এতিয়া কথাটো হ'ল যে লখিমপুৰত অমিত শ্বাহৰ যি এখন সভা আজি আয়োজন কৰিছে এই সভাখনে বিশেষ তাৎপৰ্য বহন কৰিছে কাৰণ উত্তৰ অসমত ৰাজ্যৰ ভিতৰতে প্ৰথমখন নিৰ্বাচনী সভা কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে আয়োজন কৰা পৰিলক্ষিত হৈছে কাৰণ লখিমপুৰত ভাৰতীয় জাতীয় কংগ্ৰেছৰ ফালৰ পৰা যিগৰাকী প্ৰাৰ্থী প্ৰত্যেক প্ৰক্ষেপ কৰা হ'ল তেওঁ এটা সময়ত ভাৰতীয় জনতা পাৰ্টীয়ে এজন সাংগঠনিক দিশত কাম কৰি থকা ৰাজ্য পৰ্যায়ৰ এজন নেতা কেন্দ্ৰীয় নেতা শীৰ্ষ নেতৃত্বৰ লগত তেওঁ ভাল সম্পৰ্ক আছিল দুবাৰকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল গতিকে সেইফালৰ পৰাও এই নিৰ্বাচনী সভাখন তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে আৰু দ্বিতীয় কথাটো হ'ল প্ৰধান বৰুৱা যিহেতু এতিয়ালৈকে সংসদলৈ দুবাৰকৈ নিৰ্বাচিত হৈছে এইবাৰ তেওঁ যদি বিজয় হয় তেতিয়াহ'লে তেওঁৰ লগত কিমান জনসমৰ্থন আছে বা ৰঞ্জিত দত্তৰ লগত কিমান জনসমৰ্থন আছে সেই দৃশ্যটো এক প্ৰকাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীক দেখুৱাবৰ বাবে ৰাজ্যৰ বিজেপিৰ দল আৰু মিত্ৰজোঁটৰ ফালৰ পৰা হয়তো এই নিৰ্বাচনী সভাখন লখিমপুৰত স্থান নিৰূপণ কৰা হৈছে ৰাজদ্বীপ নিশ্চয়কৈ বুবুল আপোনাক এই মুহূৰ্তত কিছু সময় ৰখাইছোঁ আমি পৰৱৰ্তী সময়ত আকৌ আপোনাৰ জৰিয়তে সেই দৃশ্যাংশসমূহ দেখুৱাই যাম আমি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ যি সভা এক বজাত নিৰ্ধাৰণ কৰা হৈছে কিছু সময় সময়ৰ সাল সলনি হ'ব পাৰে কিন্তু তথাপিও আশা কৰা হৈছে যে এক বজাৰ পিছতেই ডেৰ বজাৰ ভিতৰত সেই সভা আৰম্ভ হ'ব আৰু সেই সভাৰ পোনপটীয়া সম্প্ৰচাৰ আপোনাৰ জৰিয়তে আমি আপোনাৰ প্ৰতিদিনেতে আমাৰ দৰ্শকসকলক দেখুৱাম অসমবাসী ৰাইজক দেখুৱাম আজিৰ দিনটোত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কেনেকুৱা ধৰণৰ ৰাইজক আকৃষ্ট কৰাৰ উদ্দেশ্যে ভাষণ ৰাখে কেনেকুৱা ধৰণৰ ভাষণত কোন কোনবোৰ প্ৰসংগই স্থান পায় সেয়া অত্যন্ত লক্ষণীয় হ'ব আমি ইতিমধ্যে আপোনালোকক এই দৃশ্য দেখুৱাইছোঁ অসংখ্য লোকৰ সমাগম হৈছে লোকাৰণ্য হৈ পৰিছে লখিমপুৰৰ সেই সভাস্থলী জনসমূদ্ৰত পৰিণত হৈছে লখিমপুৰৰ সেই সভাস্থলী আপোনালোকক দেখুৱাইছোঁ এয়া পুৰুষ মহিলা বিভিন্ন প্ৰান্তৰ পৰা আহি ইতিমধ্যে উপস্থিত হৈছে সেই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ সেই সভাৰ সাক্ষী হোৱাৰ বাবে